আকৌ আলফা স্বাধীনৰ কেম্পত মৃত্যুদণ্ডৰ খবৰক লৈ চৰ্চা। আচলতে আলফা স্বাধীনৰ কেম্পত হৈছে কি? শনিবাৰৰ পৰা একাংশ সংবাদ মাধ্যমত প্ৰচাৰ হৈছে যে বৰপেটাৰ এজন প্ৰণৱ অসম ওৰফে বিভাগৰ কলিতা আৰু নগাঁৱৰ এজন দ্বীপ অসম ওৰফে তন্ময় বৰাক আলফাৰ ভ্ৰাম্যমান শিবিৰত মৃত্যুদণ্ড দিয়া হৈছে। কিছুদিন পূৰ্বে সংগঠনৰ নিম্ন সদনৰ উপসভাপতি এইজন এ জেদ শিৰোনাম অসম ওৰফে লাচিত হাজৰিকা ওৰফে চেলিম আলীক মৃত্যুদণ্ডৰ দিয়াৰ খবৰে ৰাজ্যজুৰি চাঞ্চল্যৰ সৃষ্টি কৰিছিল। লগতে মৃত্যুদণ্ড দিয়া হৈছিল এগৰাকী নয়নমণি চেতিয়া ওৰফে বৰ্ণালী অসমক। এ জেদ শিৰোনাম অসম আৰু বৰ্ণালীক কিয় আলফা স্বাধীনে মৃত্যুদণ্ড দিছিল তাৰ কাৰণ দুদিন পূৰ্বে দিছিল নিষিদ্ধ ঘোষিত বিদ্ৰোহী সংগঠনটোৱে। সংগঠনটোৰ বহু পুৰুষ মহিলা নেতা কেডাৰে এ জেদ শিৰোনাম অসম আৰু বৰ্ণালী অসমৰ বিৰুদ্ধে অসংখ্য অভিযোগ আনে। এই অভিযোগৰ ভিতৰত অন্যতম আছিল এ জেদ শিৰোনাম অসমে কেম্পৰ পৰা পলায়ন কৰিবলৈ চেষ্টা কৰা দুজন কেডাৰক ধৰি নি সংগঠনৰ সংবিধান মতে বিচাৰ নকৰাকৈ গুলিয়াই হত্যা কৰিছিল। এ জেদ অসমৰ কুকৃতি সহ্য কৰিব নোৱাৰি জি এম এচ কিউ শিবিৰৰ পৰা পলায়ন কৰা দুজনকৈ নিৰস্ত্ৰ সাধাৰণ সৈনিক সদস্যক আটক কৰাৰ পাছত শূন্য দূৰত্বৰ পৰা গুলিয়াই হত্যা কৰে। আমাৰ সংগঠনত কাউন্সিলিঙৰ ব্যৱস্থা আছে। দুই তিনিবাৰ কাউন্সিলিং কৰাৰ পাছতহে এজন সদস্যক বিচাৰ কৰি সভাপতি মহাশয়ৰ অনুমোদন সাপেক্ষে মৃত্যুদণ্ডৰ দৰে শাস্তি দিয়া হয়। নিজ মৰ্জি মতে এ জেদ শিৰোনাম অসমে পলায়নৰ চেষ্টা কৰা নতুন সদস্য দুজনক শূন্য দূৰত্বৰ পৰা গুলিয়াই হত্যা কৰি সংগঠনৰ শীৰ্ষ নেতৃত্বৰ সন্মুখত সংঘৰ্ষত নিহত হয় বুলি জনাইছিল। কৃতাৰ্থত এজন ছদ্মাৱেশী বিপ্লৱী আছিল, তাৰ প্ৰমাণ হ'ল শিবিৰৰ পৰা পলাই যাবলৈ একাংশ সদস্যক গোপন ৰাস্তা দেখুৱাই দি আছাম ৰাইফলছৰ নকলো লাজু খুঞ্চা আদি পোষ্টৰ কোচসমূহ জনাই দিছিল। শেহতীয়াকৈ এই বিষয়টোক লৈ পুনৰ চৰ্চা হোৱাত বৰপেটাৰ বিভাগৰ কলিতা ওৰফে প্ৰণৱ কলিতাৰ পৰিয়ালৰ মজিয়াত শোকৰ ছাঁ পৰিছে। আলফাৰ কি এইয়ে নেকি বিবেচনা যে সৰু সৰু ল'ৰা ছোৱালীবিলাকক নিব, নি পেলাই আলফাত বেলেগ নাম দিব, দি পেলাই মাৰিব আৰু ঘৰত কোনো খবৰ নিদিব? আমি এবছৰ আগত মাৰিলে যে ঘৰত কিয় খবৰ নিদিলে পৰেশ বৰুৱাই? পৰেশ বৰুৱাই আমাক উত্তৰ দিয়ক যে তেখেতে ল'ৰা ফৰেইনত পঢ়াইছে। ডাঙৰ মানুহ, ডাঙৰ ডাঙৰ ভাষণ দিয়ে, মিডিয়াত বহুত ভাষণ দিয়ে, নিউজত বহুত চেনেলত বহুত কথা কয়, কিন্তু সৰু সৰু ল'ৰা ছোৱালীবিলাকক কিয় নিব খোজে? কেম্পৰ পৰা পলায়ন কৰা দুই সদস্যক বিচাৰ নকৰাকৈ নিজ খেয়ালখুচি মতে এ জেদ শিৰোনাম অসমে গুলিয়াই হত্যা কৰাৰ অপৰাধতো দোষী সাব্যস্ত হৈছিল শিৰোনাম অসম। শিৰোনাম অসমক মৃত্যুদণ্ডৰ কাৰণৰ ভিতৰত এইটো এটা অন্যতম কাৰণ বুলি আজি আন এক প্ৰেছ বিবৃতিত সদৰি কৰিছে আলফা স্বাধীনে। ইপিনে এই ঘটনাক লৈ অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙে কৰা এক মন্তব্যক লৈ কঠোৰ ভাষাৰে সমালোচনা কৰিছে আলফা স্বাধীনে। ডিজিপি জি পি সিঙক গুপ্ত হত্যাৰ চৰ্দাৰ আখ্যা দিছে আলফা স্বাধীনে। উল্লেখযোগ্য যে আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰুৱালৈ পীযুষ হাজৰিকাই অনুৰোধ কৰিলে এনেদৰে। তেখেতসকলো মূল খুঁটিলৈকে আহিব লাগে, আলোচনা হ'ব লাগে, অসমৰ ভাল হ'ব লাগে, অসমৰ ৰাইজৰ ভাল হ'ব লাগে। যিহেতু শান্তি নহ'লে প্ৰগতি নহয়, কিছুমান দাবী থাকে, এই দাবীসমূহতো কেন্দ্ৰীয় চৰকাৰে পৰ্যায়ক্ৰমে পালন কৰি গৈ আছে। মূলততো আলফা স্বাধীন আছে, আলফা স্বাধীনক আজি আকৌ মইতো সাধাৰণ মানুহ, তথাপিতো চৰকাৰখনৰ মন্ত্ৰী হিচাপে আলফা স্বাধীনক বা পৰেশ বৰুৱা ডাঙৰীয়াক মূল খুঁটিলৈকে আহিবলৈ আহ্বান জনাইছোঁ। ইপিনে আলফা স্বাধীন সন্দৰ্ভত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই এইদৰে ক'লে, এই পন্থাটোৰ লগত জড়িত লোকসকলৰ ওপৰত আমি চৰকাৰীভাৱে কি ক'ম? আমি এটা কথাই সদায় আগ্ৰহ প্ৰকাশ কৰোঁ যে অসমখন এতিয়া বিকাশৰ দিশেৰে আগবাঢ়িছে। আলফা স্বাধীনৰ সকলো নেতালৈকে এটাই আগ্ৰহ থাকিব যে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত চলাই বিকাশৰ মহাযজ্ঞত সকলোৱে আহি সহায় সহযোগিতা আগবঢ়াব। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।